স্বাগতম জানাইছোঁ সমূহ শিক্ষাৰ্থীকে। মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি স্বাধীনতা দিৱসৰ প্ৰাক্ষণত সকলোকে অভিনন্দন জনাইছোঁ। 1947 চনৰ 15 আগষ্ট এনে এটি দিন যিটো দিন আজি আমি স্বাধীনতা দিৱস হিচাপে পালন কৰিছোঁ। এই দিৱসটিতে যিজন মহান নেতাৰ আদৰ্শ আৰু ত্যাগৰ যোগেদি আজি আমি এই আনন্দৰ দিনটো লাভ কৰিছোঁ, তেখেতক আমি শ্ৰদ্ধাৰে কৰিছোঁ। সেইজন তোমালোকে চিত্ৰত দেখিবলৈ পাইছা, মহামানৱ মহাত্মা গান্ধী, যিজনে ব্ৰিটিছসকলৰ 200 বছৰীয়া শাসন আৰু শোষণৰ অন্ত পেলাবলৈ অহিংস আন্দোলন, আইন অমান্য আন্দোলন, অসহযোগ আন্দোলন আৰু শেহতীয়া ভাৰতীয় আন্দোলন আৰম্ভ কৰিছিল। আৰু তেওঁৰ নেতৃত্বত এই প্ৰসিদ্ধ আন্দোলনসমূহে সফলতাৰে পৰিসমাপ্তি ঘটিছিল। তেওঁ সত্যাগ্ৰহৰ আদৰ্শেৰে অনুপ্ৰাণিত হ'বলৈ ভাৰতবাসীক আহ্বান কৰিছিল। এইজন মহান নেতাৰ ওপৰত HSLC পৰীক্ষাত এই পাত্ৰীৰ পৰা মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম, এই পাত্ৰীৰ পৰা অলেখ কুৱেশ্যন আহি আছে। আৰু আজি আমি তেনে এখন কুৱেশ্যন পেপাৰ তোমালোকৰ মাজলৈ লৈছোঁ। এই কুৱেশ্যন পেপাৰখন 2020 বৰ্ষত কুৱেশ্যন নং 9 আহিছিল, যে গান্ধীজীৰ ভাৰত ত্যাগ আন্দোলনৰ আঁৰত কি আছিল, তেখেতে এই আন্দোলন কেনেকৈ পৰিচালিত কৰিছিল। তোমালোকে ভিডিঅ'টি পজ কৰি ল'বা আৰু মই তোমালোকক এই কুৱেশ্যনটোৰ এনচাৰসমূহ সুন্দৰকৈ লিখাই দিম। আৰু ইয়াৰ নম্বৰ কিমান আছে সেইটো চাই লোৱা, এইটো 2+2=4 আছে। মই 5 নম্বৰ হোৱাকৈ তোমালোকক লিখাই দিছোঁ, অকণমান বেছিকৈ লিখাই দিছোঁ। তোমালোকে নম্বৰ অনুসৰি চাই বহা দুটা কৰি ল'ব পাৰিবা। তোমালোকে চোৱা, এই কুৱেশ্যনটোত একেটা কুৱেশ্যন, গান্ধীজী ভাৰতীয় আন্দোলনৰ আঁৰত কি আছিল, তেখেতে এই আন্দোলন কেনেকৈ পৰিচালিত কৰিছিল। কুৱেশ্যনটো এনচাৰটো এনেধৰণে হ'ব, গান্ধীজীৰ ভাৰত ত্যাগ আন্দোলনৰ আঁৰত আছিল এক বিশেষ উদ্দেশ্য। সেই বিশেষ উদ্দেশ্য হৈছে ব্ৰিটিছসকলক দ্বিতীয় বিশ্বযুদ্ধৰ সময়খিনিতেই সকলো প্ৰকাৰে হেঁচা প্ৰয়োগ কৰি ব্ৰিটিছ শাসন উফৰাই পেলোৱা। দ্বিতীয়তে ক্ৰিপছ মিছনৰ ব্যৰ্থতা, জাপানৰ ভাৰত আক্ৰমণৰ ভাবুকি, পূৰ্ববংগৰ সন্ত্ৰাস, ভাৰতীয়সকলৰ নিৰাপত্তাহীনতাৰ মনোভাৱ আদিয়ে গান্ধীজীক ভাৰত ত্যাগ আন্দোলনৰ সিদ্ধান্ত ল'বলৈ আৰু এই সিদ্ধান্তৰ বাস্তৱ ৰূপ প্ৰদান কৰিবলৈ, ভিডিঅ'টি পোষ্ট কৰি ল'বা, লিখি ল'বা তোমালোকে, প্ৰদান কৰিবলৈ উৎসাহিত কৰিছিল। তেওঁৰ লক্ষ্য উদ্দেশ্য আছিল সময় সাপেক্ষ। এই বৃহৎ জাতীয়তাবাদী আন্দোলনৰ যোগেদি মহাত্মা গান্ধীয়ে দেশৰ হেৰুৱা স্বাধীনতা প্ৰাপ্তি আৰু ব্ৰিটিছ শাসনৰ সমাপ্তি কৰাৰ সুযোগ গ্ৰহণ কৰিছিল। দ্বিতীয় দফা এই আন্দোলন পৰিচালনা কৰিবৰ বাবে 1942 চনৰ 8 আগষ্ট তাৰিখে বোম্বাইত নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে ব্ৰিটিছৰ শাসনৰ অৱসান বিচাৰি প্ৰস্তাৱ ব্ৰিটিছৰ শাসনৰ অৱসানৰ প্ৰস্তাৱ গৃহীত কৰিছিল। আৰু ইয়াৰ সমান্তৰালভাৱে গান্ধীজীয়ে ঐতিহাসিক আগষ্ট সভাত বোম্বাইৰ গোৱালিয়ৰ টেংকত উদাত্ত ভাষণ দিছিল। গান্ধীজীয়ে কৰিম কিম্বা মৰিম, ডু অৰ ডাই ধ্বনিৰ প্ৰেৰণাত দেশৰ জনগণ এই আন্দোলনত জঁপিয়াই পৰিছিল। প্ৰিয় শিক্ষাৰ্থীসকল, তোমালোকে ভিডিঅ'টি পোষ্ট কৰি মই কৈছোঁ, তোমালোকে প্ৰশ্ন উত্তৰটি ভালদৰে লিখি ল'বা, মই পাঠ কৰি দিছোঁ। সমগ্ৰ দেশতে গান্ধীজীৰ অনুপ্ৰেৰণাৰে এই আন্দোলনৰ তীব্ৰ জাতীয়তাবাদী ৰূপ পৰিগ্ৰহণ কৰিছিল। সমগ্ৰ দেশত হৰতাল, বিদেশী সামগ্ৰী বৰ্জন আদি কাৰ্যসূচী ৰূপায়ণ কৰিছিল। গান্ধীজীৰ এই আন্দোলন চলি থকা সময়তে কাৰাবাস খাটিবলগীয়া হৈছিল। তথাপিও তেওঁৰ অনুগামী অসংখ্য জনতাই ঠায়ে ঠায়ে জাতীয়তাবাদী ভাৱধাৰাৰ গভীৰতা, সংগ্ৰাম আৰু ত্যাগৰ সামূহিক প্ৰদৰ্শন কৰিছিল। আকৌ কৈছোঁ, তথাপিও তেওঁৰ অনুগামী অসংখ্য জনতাই ঠায়ে ঠায়ে জাতীয়তাবাদী ভাৱধাৰাৰ গভীৰতা, সংগ্ৰাম আৰু ত্যাগৰ সামূহিক প্ৰদৰ্শন কৰিছিল। উল্লেখযোগ্য যে উত্তৰ প্ৰদেশ, বিহাৰ, বংগদেশ, বোম্বাই আদিত এই আন্দোলনে ব্যাপক ৰূপ ধাৰণ কৰিছিল। কিছুমান ঠাইৰ
কিছুমান ঠাইত ব্ৰিটিছ শাসনৰ পৰা মুক্ত বুলি ঘোষণা কৰা হৈছিল। মুঠতে সমগ্ৰ ঘটনাৱলী সংঘটিত হোৱাৰ মূলতে আছিল গান্ধীজীৰ আদৰ্শ আৰু প্ৰেৰণা। ঐতিহাসিক এই আন্দোলনটোৰ পিছতেই স্বাধীনতাৰ পথ সহজ হৈ পৰিছিল। এনেদৰে গান্ধীজীৰ দ্বাৰা এই আন্দোলন পৰিচালিত হৈছিল। তোমালোকে ভিডিঅ'টি পোষ্ট কৰি প্ৰশ্নৰ উত্তৰটো ভালদৰে লিখি ল'বা। প্ৰিয় শিক্ষাৰ্থীসকল, আৰু আমি কুৱেশ্যন লৈছোঁ আগতে পৰীক্ষাত অহা। মই এতিয়া ফাইনেল ইয়েৰৰ কুৱেশ্যন পেপাৰ এখন আকৌ দেখুৱাইছোঁ তোমালোকক। গান্ধীজীৰ ওপৰতে আকৌ এটি কুৱেশ্যন, যে চাই লোৱা সত্যাগ্ৰহ, এইটো 9 নম্বৰ কুৱেশ্যন। এইটো ইয়াতো আহিছে 1900 কুৱেশ্যন পেপাৰ কিমান চনৰ, মই তোমালোকক দেখুৱাইছোঁ 2019 বৰ্ষৰ কুৱেশ্যন পেপাৰ। ইয়াত তোমালোকৰ 9 নম্বৰ কুৱেশ্যনটো এনেধৰণে আহিছিলে যে সত্যাগ্ৰহ বুলিলে কি বুজা। যি 3টা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল, এই তিনিটাৰ বিষয়ে সংক্ষিপ্ত বিৱৰণ দিয়া। এই কুৱেশ্যনটো কেনেধৰণে লিখিব লাগিব মই তোমালোকক দেখুৱাব খুজিছোঁ। এইটো কিতাপত যেনেধৰণে আছে তেনেধৰণেই এইবাৰ এই কুৱেশ্যনটো দিছে, আৰু কুৱেশ্যনটো লিখাৰ ক্ষেত্ৰত তোমালোকক এনেধৰণে মই দেখুৱাইছোঁ, চাই ল'বা। আকৌ কুৱেশ্যনটো কৈছোঁ যে সত্যাগ্ৰহ বুলিলে কি বুজা। যি 3টা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্যাগ্ৰহক প্ৰথমতে ব্যৱহাৰ কৰিছিল, সেই 3টাৰ বিষয় সংক্ষিপ্ত ৰূপত লিখিব দিছে। যিহেতু সত্যাগ্ৰহ প্ৰথমে গান্ধীজীয়ে আফ্ৰিকাত থাকোঁতে ব্যৱহাৰ কৰিছিল, ভাৰতলৈ আহি তেওঁ 3টা স্থানত কেনেদৰে সত্যাগ্ৰহ কৌশল হিচাপে ব্যৱহাৰ কৰি বিবাদ মীমাংসা কৰাৰ ক্ষেত্ৰত আগবাঢ়ি গৈছিল, সেই কথাখিনিৰ ওপৰত কুৱেশ্যনটো দিয়া হৈছে। গতিকে তোমালোকে কেনেধৰণে কুৱেশ্যনটো দিয়াছে সেইটো বুজি লোৱা। মুখস্থ বিদ্যাৰ ওপৰত তোমালোকে চলিবলৈ চেষ্টা নকৰিবা, কথাখিনি বুজি লোৱা। তেতিয়া তোমালোকৰ যি স্মৃতিশক্তি, সেই স্মৃতিশক্তি স্থায়ী হ'ব। চাই লোৱা, সত্য আৰু আগ্ৰহ, এই শব্দ দুটা লগ হৈ সৃষ্টি হৈছে সত্যাগ্ৰহ। ইয়াৰ অৰ্থ হৈছে সত্যৰ প্ৰতি আগ্ৰহ, অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা। সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা। গান্ধীজীয়ে এই ধাৰণাটো গ্ৰহণ কৰোঁতে লিঅ' টলষ্টয় আৰু থৰু ৰচনাৰ দ্বাৰা প্ৰভাৱিত হোৱা দেখা গৈছে। এই দুজন মহান মনীষীৰ দ্বাৰা তেওঁ প্ৰভাৱিত হৈছে, লিঅ' টলষ্টয় আৰু থৰুৰ ৰচনাৰ দ্বাৰা প্ৰভাৱিত হোৱা দেখা গৈছে। দক্ষিণ আফ্ৰিকাতেই গান্ধীজীয়ে সত্যাগ্ৰহক মূল অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছিল। অন্যায়, অবিচাৰ, বৰ্ণ বৈষম্য আদিৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকাত থাকোঁতে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছিল, অন্যায়, অবিচাৰ, বৰ্ণ বৈষম্য আদিৰ বিৰুদ্ধে। স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল কেনেদৰে, চাই ল'বা। এইটো কুৱেশ্যন দিয়া হৈছে, মই আকৌ তোমালোকক দেখুৱাইছোঁ। সেই 3টাৰ বিষয়ে তলত উল্লেখ কৰা হ'ল। তোমালোকে এইটো এনেকৈ লিখিব, সেই 3টাৰ যি 3টা বিবাদৰ কথা লিখিছোঁ, এই 3টা বিবাদৰ কথা লিখা হৈছে। 1 নম্বৰতে দিছোঁ, চম্পাচৰণত ভূস্বামী আৰু সাধাৰণ কৃষকসকলৰ মাজত হোৱা বিবাদ। প্ৰথমে ইয়াত তেখেতে 1917-18 চনৰ ভিতৰৰ কথা, আচলত উত্তৰ বিহাৰৰ চম্পাচৰণত ভূস্বামীসকলে সাধাৰণ কৃষকসকলৰ কৰা অন্যায় অবিচাৰৰ বিপক্ষে গান্ধীজীয়ে কৃষকসকলৰ নেতৃত্ব প্ৰদান কৰিছিল। সত্যাগ্ৰহক আদৰ্শ হিচাপে লৈ তেখেতে ভাৰতত প্ৰথমবাৰৰ বাবে সত্য আৰু অহিংসাৰ ভিত্তি কৰি সত্য আৰু অহিংসাক ভিত্তি কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল। অৰ্থাৎ যিটো সত্যাগ্ৰহৰ যিটো কৌশল তেওঁ প্ৰথমে ক'ত কৰিছিল, চম্পাচৰণত ভূস্বামীসকল আৰু সাধাৰণ কৃষকৰ মাজত, জমিদাৰ আৰু কৃষকৰ মাজত হোৱা বিবাদত গান্ধীজীয়ে কাৰ পক্ষ লৈছিলে, কৃষকসকলৰ পক্ষ লৈ তেওঁ সত্যাগ্ৰহ কৌশল হিচাপে প্ৰয়োগ কৰিছিলে প্ৰথম, এইটো কথা জানি থোৱা। তাৰপিছত দ্বিতীয়টো হৈছে খেৰাত। খেৰাত চৰকাৰে আৰোপ কৰা অত্যাধিক ৰাজহৰ বিপক্ষে কৃষক আৰু চৰকাৰৰ বিবাদ। এইটো হৈছে খেৰা ক'ত আছে তোমালোকক কৈছোঁ, গুজৰাটত আছে এইটো অঞ্চল। গুজৰাটত যেতিয়া চৰকাৰে অত্যাধিক ৰাজহ
দিছিলে জাপি দিছিলে সেই ৰাজহৰ বিপক্ষে কৃষকসকলে মাত মাতিছিল আৰু সেই কৃষকসকলৰ হৈ গান্ধীজীয়ে চৰকাৰৰ বিপক্ষে থিয় দিছিলে আৰু কৃষকসকলক ন্যায় প্ৰাপ্তি কৰিবলৈ তেখেতে কি কৈছিল সত্যাগ্ৰহৰ যি কৌশল সেই কৌশল অৱলম্বন কৰিছিল সেইকাৰণে এই পইণ্টটো এইটো দিছে যে খেৰাত চৰকাৰে আৰোপ কৰা অত্যাধিক ৰাজহৰ বিপক্ষে কৃষক আৰু চৰকাৰৰ বিবাদ সেই বিবাদত গান্ধীজীয়ে সত্যাগ্ৰহী কৌশল কেনেদৰে কৰিছিল এইখিনি দেখাই দিছোঁ গুজৰাটৰ খেৰাত 1918 চনত চৰকাৰে আৰোপ কৰা অত্যাধিক কৰ বা ৰাজহৰ প্ৰতিবাদ স্বৰূপে গান্ধীজীয়ে কৃষকৰ পক্ষত থিয় হৈ সত্যাগ্ৰহৰ কৌশল প্ৰয়োগ কৰিছিল তেওঁ কৃষকসকলক অহিংস নীতিৰে প্ৰতিবাদ কৰিবলৈ প্ৰেৰণা যোগাইছিল তিনি নম্বৰটো তিনিটা কৌশল ক'ত কৰিছিল কৈছে গতিকে তিনি নম্বৰ দেখুওৱা হৈছে আহমেদাবাদ আহমেদাবাদত শ্ৰমিক আৰু মিল মালিকসকলৰ মাজত হোৱা বিবাদ আৰু সেই বিবাদটো গুজৰাটৰ আহমেদাবাদৰ কথা কৈছে গুজৰাটৰ আহমেদাবাদত বঞ্চিত মিল শ্ৰমিকসকলৰ হৈ গান্ধীজীয়ে মিল মালিকসকলক সকিয়নি দিছিল আৰু বঞ্চিত শ্ৰমিকসকলক সত্যাগ্ৰহৰ আদৰ্শৰে প্ৰতিবাদ কৰিবলৈ নেতৃত্ব প্ৰদান কৰিছিল মুঠতে ক'ব পাৰি যে এই উপৰোক্ত তিনিওটা স্থানীয় বিবাদতে গান্ধীজীয়ে কি কৰিছিল সত্যাগ্ৰহৰ কৌশল গান্ধীজীয়ে সত্যাগ্ৰহৰ কৌশল হিচাপে ব্যৱহাৰ কৰিছিল আৰু য'ত অহিংস সত্য আৰু য'ত তেওঁ সত্যাগ্ৰহ কৌশল হিচাপে ব্যৱহাৰ কৰিছিল আৰু য'ত আছিল সত্য আৰু অহিংসা গতিকে তোমালোকে কুৱেশ্যনটো এনেধৰণে লিখি ল'বা মই কুৱেশ্যনটো আকৌ দেখাই দিছোঁ ভিডিঅ'টি পোষ্ট কৰি লিখি ল'বা যে সত্য এইখিনিলৈকে এইটো এটা এটা পেৰেগ্ৰাফ শেষ হৈছে ইয়াত স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্যাগ্ৰহ প্ৰথমতে প্ৰয়োগ কৰিছিলে এই সেই তিনিটা স্থানৰ বিষয়ে তলত উল্লেখ কৰা হ'ল বুলি দিয়া হৈছে আৰু এই তিনিটা স্থান এনেধৰণে 1, 2, 3 লিখা হৈছে এইটো 4 নম্বৰৰ কাৰণে কুৱেশ্যনটো দিয়া হৈছিল যদিও তোমালোকক মই অকণমান 2-4 শাৰী অকণমান দীঘলকৈ দিছোঁ যদি 5 নম্বৰো আহে তোমালোকে এইখিনি লিখিলে ইমানখিনি ৱৰ্ড লিখিলেই হ'ব তোমালোকে লিখি ল'বা এইটো কুৱেশ্যন প্ৰিয় শিক্ষাৰ্থীসকল ভাৰতবৰ্ষৰ যি 1947 চনত আমি যি স্বাধীনতা 1947 চনৰ 15 আগষ্ট তাৰিখে আমি যি স্বাধীনতা দিৱস উলহ মালহেৰে পালন কৰিছোঁ অলেক শ্বহীদৰ ত্যাগৰ বিনিময়ত আমি আজি এই স্বাধীনতা ভোগ কৰিছোঁ আৰু সেই শ্বহীদসকললৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু সেই যিবোৰ আন্দোলনৰ জৰিয়তে আমি স্বাধীনতা লাভ কৰিছোঁ সেই আন্দোলনৰ যিজন মহান নেতাই নেতৃত্ব প্ৰদান কৰিছিল বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছিল সেইজন মহান নেতা মহামানৱ মহাত্মা গান্ধীৰ ওপৰত হোৱা কুৱেশ্যনসমূহ তোমালোকে পাইছা অকল পৰীক্ষাত মুখস্থ কৰিলেই নহ'ব তোমালোকে সেই কথাখিনি গভীৰভাৱে হৃদয়ংগম কৰিব লাগিব আৰু আমাৰ ভাৰতবৰ্ষৰ আমাৰ দেশ মাতৃৰ হকে যিখিনি কথা দেশ মাতৃৰ স্বাধীনতাৰ নামত যিখিনি ঘটনাৱলী ইতিহাস আছে সেই ইতিহাসৰ আমি জানিব লাগিব আৰু ইতিহাসৰ আদৰ্শ যিসকলে আদৰ্শ দি গৈছে সেই আদৰ্শৰ প্ৰতিও আমি অনুপ্ৰাণিত হ'ব লাগিব আজিলৈ ভিডিঅ'টি আমি ইমানতে সামৰিছোঁ সকলোৱে ইমান সময় চাই থকাৰ বাবে মই প্ৰত্যেকলৈ ধন্যবাদ জনাইছোঁ পুনৰ এই পাঠটিত গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ আমি আগবাঢ়িম ধন্যবাদ।